বেক টু মাই ইউটিউব চেনেল এগেইন। আৰু সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভকামনা জনালোঁ। আজি আমি আজি মানে আপোনালোকক আমাৰ ভোগালী বিহুৰ মানে উদযাপন কেনেকৈ কৰোঁ সেইটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। মানে আমাৰ গাঁৱত মানে কেনেকৈ উদযাপন কৰা হয় সকলো দেখুৱাম, কিন্তু মানে যিমানখিনি পাৰোঁ সিমানখিনি দেখুৱাব পাৰিম। কিন্তু কাৰণ মোৰ এতিয়া অলপ লাগি দিবগৈ লাগিব, তো বহুত কাম থাকে আমাৰ কৰিবলৈ, তো সকলো মানে যিমান সকলো দেখুৱাব নোৱাৰিম, কিন্তু যিমানখিনি পাৰোঁ আপোনালোকক সকলোকে দেখুৱাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো চাই থাকিব এণ্ডলৈকে কি কি হয় কি কি নহয়। আৰু আমি ভোগালী বিহুৰ কাৰণে প্ৰস্তুতি চলাইছিলোঁ, যি যি চলাইছিলোঁ মানে আপোনালোকক কেনেকৈ কি কি কৰিলোঁ, মানে আমি কেনেকৈ মানে কি কি কৰি থোৱা আছে মানে কৰিছিলোঁ সেইবোৰ সব আপোনালোকে এতিয়া আপোনালোকে নেক্সট অকল সৰু সৰু ক্লিপ দুটামান আছে সেইকেইটা আপোনালোকে চাই লওক ফাৰ্ষ্ট, তাৰপিছত বাকী আপোনালোকক বাকী আজি কি কি হয় সেইবোৰ সব আপোনালোকে চাই থাকিব। তো ব'লক গাইজ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি জেগাডোখৰ পাই মেলি আপোনালোকে ভিডিঅ'টো চোৱালৈকে আমি মানে ইস্কি সেইখিনি মানে কাম কৰিছিলোঁ সেইখিনি চোৱাৰ কাৰণে, তাৰপিছত চাওঁতে চাওঁতে আমি আমি ফাইনেল জেগাডোখৰ পাই মেলি আৰু এতিয়া কি কি কৈ আছোঁ সেইটো মাটিমাহ হৈ আছে, এইফালে ভাত বাকী হৈ আছে চব দেখাই আছো বাকী দেই। প্ৰসাদ বিতৰণি হৈ আছে ৰাইজৰ কাৰণে, প্ৰসাদ বিতৰণি হৈ আছে আৰু মোৰেচ খাই মোৰেচ খাই লৈছোঁ, মোৰেচ খাই কিনে লগ পাইছোঁ। তাৰপৰা বিধায়কসকল এতিয়া ৰাতিৰ খানাটোৰ কাৰণে যোগাৰ চলি আছে, মাংস এইফালে বনাই আছে, কাশ্যপদা বনাই আছে, মজিমানে বনাই আছে দেই এইফালে এইখিনি মাংস দান্দা বনাই হৈ আছে। আসলে
গাইছ খানাটো হৈ গ'ল, মানুহ খাবলৈ আহি আছে এতিয়া এজন এজনকৈ। এইটো লাইন পোৱা ভৰ্তি হৈ যাব, এইটো লাইন পোৱা ভৰ্তি হৈ যাব এনেকৈ মাজতে এনেকৈ পোৱা দিন লাইন বোলে আমি ভাত তৈয়াৰ পৰা পাৰিম খোৱা হ'ব পোৱা ধুনীয়াকৈ। তাৰপিছত সেইবোৰ চব খানা পিনা খোৱা হোৱাৰ পিছত ডাইৰেক্ট মেজি বনোৱা হ'ব, ডাইৰেক্ট মেজি যাবগৈ প্ৰস্তুতি চলাই আছোঁ মানে চব ষ্টাফ। আপোনালোকে গোটেইখিনি চাই থাকিব কি কি হয়। বৰ্তমান আমাৰ গোটেইখিনি বস্তু ভাগ কৰা হৈছে। এইখিনি কি হয়? মাটিমাহ। এই মাটিমাহ দেই, মাটিমাহ এইফালে মাংস, এই মাছ আছে এইফালে। তাৰপিছত যিখিনি আপোনাৰ এইখিনি মাছ দেই, এইখিনি জোল মাছ হয়, জোল মাছটো দিয়া হৈছে এইটো জোল মাছ। আমাৰ ভাত খাবলৈ এনেকৈ জাননী দিয়া হয় মানে, ইয়াত এতিয়া আমি ভাত খাবলৈ মানে জাননী দিয়া আছে। তো চাওক আৰু কি কি হয়, সকলো গম পাই থাকিব আৰু কি কি হয় থাকে। জ্বলাব হৈছে আমাৰ মজা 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 তো গাইছ। ভাত চাত খোৱা হৈ গ'ল, পুৱা পেট পুৱা ফুল দি মানে হাঁহ মাংস ইমান খালোঁ মানে কৈছোঁ নাই, পেট ভৰি গ'ল। ঘৰলৈ ওলাই আনিলোঁ এতিয়া, ঘৰলৈ হাঁহ মাংস বান্ধি লৈ আনিছোঁ পুৱা, একদম খাই বোৱা একদম মানে পেট ফুল হৈ আছে। এতিয়া ঘৰত মানে মাংসখিনি দিব আহিছিলোঁ, ভিডিঅ'টো ইমানখিনি আছিলে, ভিডিঅ'টো যদি আজি ইমানখিনিতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ বাই বাই, মই আকৌ যাওঁ মানে তালে, তাত মানে অলপ এনজয়মেণ্ট কৰি আহোগৈ। চবেই তাতে বহি আছে ৰাইজসকল, আমাৰ গৰখীয়া মানে গৰখীয়া ল'ৰাখিনি, তো তাতে বহি কিনে অলপ আড্ডা চাড্ডা মাৰোগৈ। তাৰপিছত সেনেকৈ আৰু আড্ডা মাৰি কিনে ঘৰলৈ আহিম। তো আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, তো বাই বাই গাইছ।